ধিঙৰ দুই বিজেপি নেতাক প্ৰাণে মৰাৰ চেষ্টা দুৰ্বৃত্তৰ। দাবী কৰা ধন নিদিয়াৰ বাবে মারপিট গুলিওয়ার ভাবুকি। দুর্বৃত্তর কবলৰ পৰা কথমপি রক্ষা পৰিল দুই নেতার প্রাণ। এওলোক বিজেপি অনুসূচিত জাতি যুব মৰ্চার নগাঁও জিলাৰ সম্পাদক অজিত দাস আৰু অনুসূচিত জাতি যুব মৰ্চার নগাঁও জিলাৰ উপসভাপতি দিব্যজ্যোতি হাজৰিকা। ধিঙৰ উদয়ন সংঘৰ ৰাজহুৱা ভৱন নিৰ্মাণৰ ঠিকা লাভ কৰি দুই ঠিকাদাৰে প্ৰায় সম্পন্ন কৰিলে নিৰ্মাণ কাৰ্য। এই সরকারি আসনের কামৰ নামত 4 লাখ টাকা দাবি কৰিছিল দুৰ্বৃত্তই। বারে বারে ধন বিচাৰি দুই ঠিকাদাৰক ভাবুকি দিছিল লক্ষ্মেশ্বর নাথ নামৰ এইজন দুৰ্বৃত্তই। কামখিনি কৰিলো 12 লাখ টকা, মই পালো 9 লাখ টকা। তই বিডিঅ'ক ফোন কৰিছ, বিডিঅ'য়ে পইচাটো মাৰি দিলে। বিডিঅ'য়ে মৰাৰ পিছত 28 ঘণ্টা 29 ঘণ্টা পিছত পইচা সোমায়। কেৱল ইমানেই নহয়, ধন দাবী কৰি লক্ষ্মেশ্বৰ নাথে বুজাই দিছিল দুৰ্বৃত্তটোৰ হাত কিমান দীঘল। বুজিব লাগে যে তাক পইচা বিচাৰিছো কি নিদিওঁ বুলি কোৱা নাই। কিন্তু এই ভাবুকি দিয়ে ক্ষান্ত নাথাকিল লক্ষ্মেশ্বৰ নাথ। এইবাৰ দুই নেতাক মারপিটৰ লগতে দিলে গুলিওয়াৰ ভাবুকি। ধিঙৰ পৰা বলপূৰ্বকভাৱে দুয়োকে এক প্ৰকাৰ কৰিলে অপহৰণ। লক্ষ্মেশ্বৰ নাথ আৰু মৌচম নাথৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ। ভুক্তভোগীৰ মুখেৰে শুনক কি হৈছিল প্ৰকৃততে। আমি সাংসদ পুঁজিৰ কাম এটা কৰিছিলোঁ বেটকাঠিত, 90% কাম হৈ গ'ল। লক্ষ্মেশ্বৰ নাথে আমাৰ পৰা 4 লাখ টকা আমাৰ বিচাৰিছিল, আমিতো 4 লাখ টকা দিব নোৱাৰোঁ। 9 লাখ টকা কাম আছিলে, 9 লাখ টকা আমি পালোঁ আৰু 3 লাখ টকা আমি পাবই আছে। তেওঁক মানে পইচা লাগেই। কালি ধিঙলৈ মাতিলে, ধিঙলৈ আহিলোঁ, তাৰপিছত আমাক গাড়ীত উঠালে। ধিঙৰ কাষৰীয়া অঞ্চলৰ যিটো পেট্ৰল পাম্প আছে বেটকাঠিৰ ওচৰত, তাতে নিলে। কিছুমান গুণ্ডা লৈ আহিছে, গুণ্ডা লৈ আহি পেলাই আমাক গাড়ীত বহাই লৈছে মাজত। সেই তেতিয়াৰ পৰা আমাক মানে গাড়ীৰ ভিতৰত বহাই লৈ খুব পিটিছে। বাউন্সাৰ লৈ আহিছে তেওঁলোকে, পদুমণি ফালে লৈ গৈছে, তাতে খুব পিটিছে আমাক। মূৰে চুৰে গুচি আহিছে, তেওঁকো মাৰিছে। মই গাড়ীতে আছো তেতিয়া মোক মাৰিয়ে আছে, তাৰপিছত তেওঁক গাড়ীৰ পৰা নমাই নিছে। ৰ'ব, ঘটনা ইমানতেই শেষ হোৱা নাই। ঠিকাৰ বাবদ দাবী কৰা ধন নিদিয়াৰ বাবে ভাড়াতীয়া গুণ্ডালৈ দুৰ্বৃত্তই প্ৰাণ ল'বলৈও হৈছিল উদ্যত। এওক যেতিয়া পিটি আছে, মোকো ইয়াত মাথা আছিলে, বহুত এটেক কৰিছে। মাত দিলে মানে হয় বুলি ক'লেও সিহঁতে মাৰে, নহয় বুলি ক'লেও মাৰে। তাৰ মোক কৈছে বোলে ইয়াক বেহেত লৈ যা, সেইখন গাড়ীত বহাগৈ, ইয়াক একদম এই হাত ভৰি ভাঙি দে, আৰু যদি নমৰে ডাইৰেক্ট শ্বুট কৰি দে। মোক এজনে বুকু ধৰি নমালে, যেতিয়া নমালে মই আছোঁ মোকটো মাৰি পেলাব। এতিয়া মইতো বাচিব লাগিব, মই সিহঁতক ধাক্কা মাৰিলোঁ। দুজন ৰখি আছিলে, ধাক্কা মাৰি দি মই ওচৰতে পথাৰ আছিলে, তাত পানীও আছিলে, ধাননি পথাৰ, মই তাত জাপ মাৰিলোঁ। গৈ গৈ ধানৰ মাজ পাই গৈ পেলাই আমাৰ হাইডুবি বুলি কয় জেগা এখন, তাত মই উঠিছোঁ। 45 মিনিটমান, আধা ঘণ্টা 45 মিনিটমান মই পানীতে পৰি আছোঁ। তাৰমানে সেইটো মই তাত পানীত পৰাৰ পিছত সেইটো গাড়ীত টৰ্চ মাৰি চাই আছে ধৰি লওক, আৰু গাড়ী লাইট মাৰি তাত পথাৰত চাই আছে। মই এনেই ঠিকা কাম কৰোঁ, নগাঁও জিলা বিজেপি SC মৰ্চাৰ সম্পাদক। বটদ্ৰুৱাৰ হাইডুবিত সংঘটিত হৈছিল এই ঘটনা। দুৰ্বৃত্তৰ কবলৰ পৰা কথমপি পলায়ন অজিত দাস, দিব্যজ্যোতি হাজৰিকাৰ। দাবী কৰা ধন নিদিয়াৰ বাবে দুয়োকে প্ৰাণে মৰাৰ চেষ্টা দুৰ্বৃত্তৰ দলৰ। এতিয়া প্ৰাণৰ সংশয়ত ভুগিছে দুই বিজেপি নেতা। ঘটনা সন্দৰ্ভত থিং আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে। নিৰাপত্তা বিচাৰি মুখ্যমন্ত্ৰীক অনুৰোধ বিজেপিৰ দুই নেতাৰ। প্ৰাণে মৰা যিহেতু ভাবুকিটো আহিছে, এতিয়া আমাৰ নিৰাপত্তাটো লাগে। CM ছাৰৰ ওচৰত মোৰ অনুৰোধ, আমি যিহেতু এজন দলৰ ল'ৰা, আমাৰ নিৰাপত্তাটো আপুনি প্ৰদান কৰক আৰু গুণ্ডা বাহিনীৰ পৰা আমাক ৰক্ষা কৰক। গোটেইকেইজনকে চিনি পাইছোঁ, মৌচম নাথ আৰু লক্ষ্মেশ্বৰ নাথ, মেইন হ'ল লক্ষ্মেশ্বৰ নাথ। মৌচম নাথ হয় আমাক মাৰপিট কৰিছে আৰু তেওঁলোকৰ গুণ্ডা বাহিনীয়ে মাৰপিট কৰিছে, লক্ষ্মেশ্বৰ নাথো মাৰপিট কৰিছে। আমাক কৈছে আৰু তহঁতক যে মাৰিছোঁ, যদি বাহিৰত কিবা কাৰণে এই কথাটো লিক আউট হয় আৰু ঘৰত গৈ পৰিয়ালসহ মাৰি থয়, তেতিয়া আমাৰ ঘৰত সংকাত আমাক হৈছোঁ, আমি কেনেকৈ ওলাম এতিয়া বাহিৰত? আমি ধিঙলৈ আহিব পৰা নাই, এতিয়া এই থানাত আহিছোঁ,
মোৰ লগৰ মোক খুড়া আহিছে এনেকৈ মানুহ লৈ পেলাই মই সোমাইছোঁ। সেইটো আমাক প্ৰাণে মৰা ভাবুকি দিছে তেওঁলোকে। তো এতিয়া আমি দিনে ৰাতিয়ে ঘূৰি থাকোঁ, আমি কাম বন কৰোঁ, ঠিকাঠকলি কৰোঁ। তো আমি এই ৰাতি দিন আমি কেনেকৈ নিৰাপত্তাত থাকিম? আমি চৰকাৰক অনুৰোধ কৰিব বিচাৰিছোঁ, মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ কৰিব বিচাৰিছোঁ, আমাক যাতে নিৰাপত্তা তুলি, নহ'লে আমাক পানে মামাৰ ভাবুকো দিয়ে, আমাৰ ল'ৰা ছোৱালী আছে, আমাৰ সংসাৰ আছে, আমি কেনেকৈ থাকিম? চৰকাৰক আমি বিনম্ৰতাৰে অনুৰোধ জনাইছোঁ, আমাক যাতে নিৰাপত্তাৰ ব্যৱস্থাটো আমাক কৰি দিয়ে। আজিৰ ডেটত আমি ভয় খাইছোঁ, আজি ঢিঙলৈ আহিব ভয় লগা হৈছে, আমি ঢিঙত এতিয়া থাকিবলৈ ভয় লগা হৈছে। ৰাজহুৱা কামৰ বিনিময়ত যদি এনেদৰে চৰকাৰী ধনৰ ভাগ বাটোৱাৰা হয়, তেন্তে উন্নয়ন কিমান সম্ভৱ? সাংসদ পুঁজিৰ ধনো যদি এনেদৰে বিতৰণ কৰিবলগীয়া হয়, তেন্তে ইয়াতকৈ লজ্জাজনক আৰু কি হ'ব পাৰে? তাতোকৈ ডাঙৰ কথা, যদি বিজেপি নেতাৰে এনে অৱস্থা, তেন্তে ক'ত যাব সাধাৰণ জনতা? ইমান তথ্য প্ৰমাণ থকাৰ পাছতো আৰক্ষীয়ে এতিয়া দুৰ্বৃত্তক শাস্তি দি দৃষ্টান্ত দেখুৱাব পাৰিবনে? নে কাৰোবাৰ আশীৰ্বাদত ধিঙত এনেদৰে অব্যাহত থাকিব দুৰ্বৃত্তৰ সন্ত্ৰাস? বটদ্ৰৱাৰ পৰা প্ৰাঞ্জল বৰাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।